নমস্কাৰ বন্ধুসকল, ওয়েলকাম টু ইউটিউব চেনেল। অসম পুলিচৰ পুনৰ ৰিজাল্ট মুকলি কৰি দিলে। পুৱাই ভিডিঅ' এটা বনাইছিলোঁ যে অসম পুলিচৰ সাধাৰণতে ৰিজাল্ট সাধাৰণতে মুকলি কৰিব আৰু পুনৰ সাধাৰণতে কাট অফ লিষ্ট সাধাৰণতে মাৰিব আৰু এতিয়া সাধাৰণতে ৰিজাল্টটো সাধাৰণতে এক্টিভ সাধাৰণতে এক্টিভ লিংক এক্টিভ কৰি দিলে আৰু তাৰ বাবে বহুতেই ভাল খবৰ। লিংকটো এক্টিভ কৰি দিছে বন্ধুসকল আৰু যোৱা সাধাৰণতে বিশ জানুৱাৰী তাৰিখে সাধাৰণতে প্ৰথম সাধাৰণতে কাট অফ লিষ্ট ওলাইছিল আৰু আজি 23/01/2022 তাৰিখে সাধাৰণতে ছেকেণ্ড কাট অফ লিষ্ট সাধাৰণতে মাৰিছে আৰু ৰিজাল্টটো সাধাৰণতে কেনেকৈ চেক কৰিব আমি দেখাই আছোঁ। তাৰ আগতে কৈছোঁ যে আমাৰ চেনেলটোত যদি প্ৰথমবাৰ আহিছে চেনেলটো সাধাৰণতে ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক ভিডিঅ'টোত সাধাৰণতে লাইক এটা কৰি দিব। তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰিজাল্টটো বন্ধুসকল সাধাৰণতে কেনেকৈ চেক কৰিব, পোনপ্ৰথমতে ক্ৰম বা গুগলত যাই কিনে ছাৰ্চ কৰিব যে অসম আসাম পুলিচ পুলিচ বুলি ছাৰ্চ কৰি দিব। ছাৰ্চ কৰি দিয়াৰ লগে লগে সাধাৰণতে অসম পুলিচৰ সাধাৰণতে ASLP RB অফিচিয়েল ছাইট হৈছে সাধাৰণতে অসম পুলিচ অফিচিয়েল ছাইট হৈছে এইটো অসম পুলিচ সাধাৰণতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে সাধাৰণতে ৱেবছাইটটো সাধাৰণতে খুলি যাব। অসম পুলিচৰ সাধাৰণতে সকলোবোৰ ৱেবছাইটটো খুলি যাব। ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বোৰ্ড আসাম গুৱাহাটী, ইয়াতে সকলোবোৰ সাধাৰণতে আছে। সাধাৰণতে এডমিট কাৰ্ড ডাউনলোড পৰ্টেল, অনলাইন পৰ্টেল, ইয়াতে তলত সাধাৰণতে ৰিজাল্ট পৰ্টেল বুলি কোৱা হয়, ইয়াতে ক্লিক কৰি দিব। ৰিজাল্ট পৰ্টেল ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত সাধাৰণতে নিউ বুলি সাধাৰণতে ওপৰতো সাধাৰণতে নিউ বুলি লিখা আছে ইয়াতে, আৰু তলতো সাধাৰণতে বিশ তাৰিখে জানুৱাৰী মাহৰ 20 তাৰিখে সাধাৰণতে 2022ৰ সাধাৰণতে জানুৱাৰী মাহৰ 20 তাৰিখে সাধাৰণতে 20 তাৰিখে সাধাৰণতে ৰিজাল্টটো মুকলি কৰি দিছিল আৰু আজি ছেকেণ্ড সাধাৰণতে ৰিজাল্টটো সাধাৰণতে মুকলি কৰি দিলে। ইয়াতে সাধাৰণতে চেক কৰিব পাৰি সাধাৰণতে 20 তাৰিখে ৰিজাল্ট এটা মুকলি কৰিছিল আৰু আজি 23 তাৰিখে সাধাৰণতে 23 তাৰিখ আজি ৰিজাল্টটো মুকলি কৰি দিলে। আৰু বন্ধুসকল নিউ বুলি লিখা আছে 23/01/2022, ইয়াতে সাধাৰণতে আজি সাধাৰণতে ৰিজাল্টটো মুকলি কৰি দিলে। ইয়াতে সাধাৰণতে ক্লিক কৰি সাধাৰণতে ৰিজাল্টটো সাধাৰণতে চেক কৰিব পাৰি। আজিৰ ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটোত যদি সাধাৰণতে নতুনকৈ আহিছে চেনেলটো সাধাৰণতে ছাবস্ক্ৰাইব কৰি দিব।